So hello YouTube, মোৰ নাম বিপ্লৱ থুলুক and I am skating inspired by Ricardo Lino. So intro খিনি চাই আপোনালোকে গমে পাইছে যে আমি আজি ক'ত যাই আছো. So আজি এই ভিডিঅ'ত আপোনালোকক দেখুৱাম যে এই ৱাটাৰফল লৈ কেনেকৈ যাব পাৰি, গাইড ল'ব লাগে নেকি, এই সকলোখিনি কথা। আৰু আজি মোৰ লগত আছে মোৰ ৱাইফ নিভা আৰু এফালে কমিতা, অনিকেশ আৰু এজনী ক'ত গ'ল, এইজনী ভনিতা। চাওক সকলোৱে কিমান আৰামত শুই আছে আৰু এইজনক মই চিনি নাপাওঁ। এই ৱাটাৰফলে যাবলৈ আপুনি চিম্পলি গুগল মেপত টাইপ কৰক সিনৰাংখিত ৱাটাৰফল আৰু আপুনি আৰামছে মেপত পাই যাব। লাইটলুম যাবলৈ যিটো ৰাস্তা লোৱা হয় সেইফালে আপুনি যাব লাগিব। লাইটলুম পোৱাৰ 5 মিনিট ডিষ্টেঞ্চ পৰা আপুনি ল'ব লাগিব লেফ্ট টাৰ্ণ। আৰু এই ৰাস্তা সঁচাকৈ বহুত বেছি ধুনীয়া। আপোনাৰ এনেকুৱা লাগিব যেন আপুনি জুকো ভেলি আহিছে। জুকো ভেলি আহি কেনেকুৱা লাগিছে? জুকো ভেলি আজি ফাৰ্ষ্ট টাইম ন? ফাৰ্ষ্ট টাইম। অলপ ফটো ভিডিঅ' ল'লোঁ ৰাস্তাত ৰখি আৰু আমি এতিয়া আকৌ জাৰ্ণি ষ্টাৰ্ট দিলোঁ। আৰু আমি দেখিছোঁ এই ঠাইখন বহুত ভিতৰুৱা হয়। চ' আমি ইয়াৰে এজন লোকেল গাইড কণ্টেক্ট কৰিলোঁ। গাইডজনৰ নাম্বাৰ মোৰ ডেছক্ৰিপশ্যনত দিয়া থাকিব, আপুনি পিছত চাই ল'ব পাৰিব। গুগল মেপত চাই গ'লে আপোনাৰ ডেষ্টিনেশ্যন য'ত দেখাব তাৰ পৰা অলপ আগত যাব লাগিব। আগত আহি আমি লগ পালোঁ আমাৰ গাইড। আগত মই খোজকাঢ়ি গৈ আছোঁ। চ' আমাৰ গাইড Edison, Nongrum. I will share your number in my description. Okay. Yes. বেগ লৈ লওঁ। চ' এইখিনি পাৰ্কিং আৰু ইয়াতে পাৰ হেড 50 rupees টিকেট চিষ্টেম কৰিছে। We're 5. আপুনি দেখিছে এইফালে ৰাস্তা আছে, এইফালে ৰাস্তা আছে। চ' আমি নিজে আহিলে ৰাস্তাবোৰ ধৰিব নোৱাৰিলোঁ হয়। চ' গাইড আনিছোঁ, চ' ভালেই হৈছে। এতিয়া আমি ৰাস্তা টেনশ্যন নাই, আৰামছে যাম আৰু ৱাটাৰফল এনজয় কৰিম। যি পিৰেম ৱাটাৰফল বন্ধ, এইটো মই ক'ব পাহৰিছিলোঁ আপোনালোকক যে ছানডে বন্ধ থাকে। আমি ইয়াত আহি গম পাইছোঁ লিখা আছিল ছানডে ক্ল'জ। মানডে টু ছেটাৰডে আহিব পাৰে আপোনালোকে, ছানডে ক্ল'জ পিৰেম ৱাটাৰফল। চ' তাত যোৱা নহ'ব। চ' ইয়াৰ ওচৰতে আৰু এটা ৱাটাৰফল আছে, সেইটোত যাম আমি। আগে এতিয়া সিনৰাংখিত যাওঁ। এয়া অকলশৰীয়া ছোৱালী। ক'ৰ পৰা আহিছা তাই? এই বহুত ভিতৰৰ গাঁও এখনৰ পৰা উঠি আহিছোঁ। কোনে উঠা আনিলে? নিজে উঠি আহিছোঁ, গাঁওখনত থাকিব মন নোহোৱা হ'ল আৰু। বহুত ধুনীয়া ৰাস্তা, খেতি পথাৰৰ মাজে মাজে এনেকুৱা।
ইয়াতে আহিলে কোনোবা নিজেকে আহিম বুলি ভাবিব নালাগে, কাৰণ বহুত ভিতৰত পাহাৰত গৈ আছোঁ আমি, আৰু ৰাস্তা বহুত তেৰা বেকা হয়, এনেকুৱা চিধা ৰাস্তাও নহয়, বহুত আধা ৰাস্তা ইফালে যায় আধা ৰাস্তা সিফালে যায় তেনেকুৱা। চ' গাইড লগত আহিব, নহ'লে আপুনি ক'ত হেৰাই যাব পাৰে, কাৰণ ৰাস্তাটো বহুত টান হয়, ধৰিব নোৱাৰিব আপোনালোকে যদি নিজে আহে। আমাৰ গাইড গৈছে আগে তো ফাইনেলি আমি আহি পালোঁ ভাইৰেল ৱাটাৰফল, চিনৰাংখিত ৱাটাৰফল। চাই লওক। আৰু মই ইয়াতে ক্লথ চেঞ্জিং টেণ্ট লৈ আনিছোঁ, কাৰণ ছোৱালীবোৰে ড্ৰেছ চেঞ্জ কৰি ফটো উঠি ভাল পায়, ত' মই এইটো লৈ আনিছোঁ। এইফালে ড্ৰেছ চেঞ্জ কৰি ল'লে আৰু চালে এজনী মই এতিয়া গা ধুব ৰেডি, গা ধুব পাতি আহিলে এইফালে। চিনৰাংখিত পৰা আমি ৰিটাৰ্ণ আহিলোঁ আৰু ৰাস্তা দেখিলোঁ এখন ধুনীয়া ভিউ পইণ্ট, চ' আমি অলপ ৰখিলোঁ। চ' এইখিনি ঠাই আমাৰ জুকো ভেলি যেন লাগিছে, দেখাত তেনেকুৱা হয় ভিউখিনি, আৰু বহুত ভাল মানে বতাহ মাৰি আছে, চ' একদম মানে বেলেগ ফিল আহিছে, আৰু মানে জুকো ভেলিতকৈ কম নহয় ইয়াৰ বিউটিখিনি। আপুনি চাওক, বহুত ধুনীয়া বহুত ধুনীয়া। আমাৰ ৰাস্তা একচুৱেলি সেইফালে হয়, কিন্তু আমাৰ গাইডজন বহুত ভাল, সি দেখাম বুলি আনিছে, নিজে কৈ আনিছে এইফালে ভাল জেগা আছে, এইফালে ভাল জেগা আছে, আৰু ইয়াৰ ওচৰত বহুত ৱাটাৰফল আছে বুলি সি কৈছে আমাক। চ' কিন্তু এতিয়া আমাৰ টাইম নহ'ব, চ' ইমান নাযাওঁ। এইটো এটা হিডেন ৱাটাৰফল, আৰু এইটো চিনৰাংখিত যোৱাৰ ঠিক ওচৰতে আছে, মানে এইফালে আমাৰ পাৰ্কিং, য'ত আমি চিনৰাংখিত ফলছ যাবলৈ পাৰ্ক কৰিছিলোঁ সেইটো, আৰু য'ত আমাৰ গাড়ীটো আছে, তাৰপৰা আমি সিফালে গৈছিলোঁ চিনৰাংখিত ৱাটাৰফল, তাৰপৰা ইফালে আহিলোঁ আৰু দেখিলোঁ এইটো হিডেন ৱাটাৰফল।